Hodai thuok baby sample thuok prothomote tar sathe sanitizer koribo finally tu kenako hoise comment kori janabosen ekebare simple self makeup hoy এই ফালে মই পিন্ধিছো পিচ কালারৰ হিলছ যেটো পানসু টাইপৰ হিলছ হয় খুব বেছি প্ৰিয় মোৰ এনেকুৱা ধৰণৰ হিলছ বিলাক আৰু এটো হৈছে মোৰ ফাইনাল লুক কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবচোন আৰু সবচে বেছি দুখ কেতিয়া লাগে জানেনে যেতিয়া আপুনি কম পাব যে ফুল মেকআপ হোৱাৰ পিছত হেলমেট পিন্ধি যাব লাগিব তাতকৈ আৰু বেছি দুখৰ কথা একো হ'ব নোৱাৰে এতিয়া মই পিন্ধিব লাগিব হেলমেট ইমান ধুনীয়াকৈ মেকআপ কৰিলোঁ ষ্টাইল কৰিলোঁ চুলিখিনি ভালকৈ বান্ধি ল'লোঁ এতিয়া আকৌ ল'ব লাগিব বোলে হেলমেট হাঁহি চাই হাঁহি ৰ'মাৰো বাই বাই হেলমেট পিন্ধি এতিয়া স্কুটি বিস্কুটি লৈ যাব লাগিব আহোঁ বাপৰে ৰ'দ আৰু এই যে মই অথনিৰ পৰা চিঞৰি আছোঁ বৰফৰ দেশ বৰফৰ দেশ একচুৱেলি এইটো কোনো বৰফৰ দেশ নহয় এইটো এটা বৰফৰ ঘৰ হয় ফ্ৰ'জেন প্লেনেট এয়া গেটটো দেখিছে আপোনালোকে বহুত বেছি পপুলাৰ হয় ময়ে চাগে লাষ্ট আহিছোঁ তথাপিতো আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ স্কিপ নকৰি শেষলৈকে চাওক আৰু আহি গ'লোঁ এতিয়া মই ফ্ৰ'জেন প্লেনেট আৰু এইফালেৰে মাৰিব লাগিব এণ্ট্ৰি এতিয়া ইয়াতে ফটোশ্বুট হৈ আছে বাৰু হ'লে আমি ইয়াতে এণ্ট্ৰি কৰিম এয়া টিকেট হাতত লৈয়ে মই ভিতৰলৈ সোমাই আছোঁ ভিতৰলৈ সোমাই অহাৰ লগে লগে আপোনাক এনেদৰে ৱেলকাম কৰিব এইফালে আছে জেকেট জেকেট আপুনি চাইজ অনুসৰি ল'ব পাৰিব আৰু সোঁফালে যে দেখিছে ইয়াতে আছে জোতা ইয়াতে পইচা দিব নালাগে সকলো ফ্ৰী হয় আৰু এতিয়া মই মোৰ বেগটোও থৈ দিম ইয়াতে ফ্ৰীতে Good afternoon, ladies and gentlemen. We are going to open the snow area. Please stand in line and get ready to enter the snow area. Good afternoon, ladies and gentlemen. Your slow time has been off, so please come on. যিহেতু ভিতৰত বহুত ঠাণ্ডা বুলি কৈছে সকলোৱে ব্যস্ত হৈ গৈছে জোতা আৰু জেকেট পিন্ধাত আৰু কিছু কিছুৱে হাতমোজাও লৈ লৈছে মই লোৱা নাই মোৰ এনেই তেলটো বহুত বেছি চাওঁচোন কেনেকুৱা ঠাণ্ডা ভিতৰত আপোনালোকো ইয়াতে আহক ভিতৰলৈ
ঘর তো কিবা গুহা নিছিনে এটা গেট খুলি পেলা আহিলো এটা ইয়াতে ফসিছো আকো এটা মেইন গেট খুলিব মেইন গেট খুলিলে আমি বরফৰ উছৰত যাব পাৰিম তো আপোনা লাগে সাই থাকক এয়া গেট খোলা দিছে আৰু এটা লেক নকল পেলা পুরা ভিতৰত সোমাম তো কেনে তো আপোনা লগে দেখাইছি কম বাপৰ এন্টি এয়া মেহকি আগতে কৈছো হুমাই ও মাই গড মেহে একটু বিনি মারিল ঠান্ডা লেগেছে ঠান্ডা লেগেছে একদম মানে ঠান্ডা ঠান্ডা লেগেছে একেবারে ভাল লাগে হাঁটতে তোর হাত ধরে
মোবাইলৰ অৱস্থা বৰফৰ মাজত থাকি পেলাই মোৰ ফোনটো বৰফ হৈ গৈছে এটা অনে হোৱা নাই বহুত টাইম চেষ্টা কৰি আছো নাই অন কৰিব পৰা নাই ইয়াত মানুহ মাটি লুকলে যে অকণমান কটন কাপোৰৰে থাকি ৰাখা থাকিও ৰাখিলে ইমানখিনি টাইম কিন্তু নাই অন নহয় সাগে মেকানিক দেখাব লাগিব আৰু এয়া ভিতৰত সোমাই পাব আপুনি এখন হোটেল হোটেলখনত আপুনি বিচনা ধৰণে খাদ্য খাব পাৰিব আৰু সেইফালে যে দেখিছে সেউজীয়া কালাৰৰ বিল্ডিংটো তাত ডাঙৰ ডাঙৰ মেচিনবোৰ ৰাখি থোৱা হৈছে আৰু এয়া যে বগা কালাৰ ঘৰটো দেখিছে এইটো হৈছে বৰফৰ ঘৰ তাতে বৰফবিলাক থৈ দিছে আৰু এইটো হৈছে মেইন গেট ইমানে ভাল লাগিলে মানে বহুতখিনি এনজয় কৰিলোঁ আৰু এতিয়া পেট পূজা টাইম হ'ব আকৌ মোৰ ধপৰাটোৰ ওপৰত পিন্ধি লৈছোঁ হেলমেট নহ'লে পুলিচে ধৰিলে আকৌ ফাইন কৰিব লাগিব আহি পাইছো বিৰিয়ানীৰ হোটেল আৰু মই এনেকুৱা সৰু হোটেলত খাই ভাল পাওঁ আৰু এতিয়া এইডাল খুলি লওঁ ইমানে গৰম লাগিছে মানে আৰু চুলি তুলি পুৰা বহি গৈছে এতিয়া বলকচোন ভিতৰলৈ বিৰিয়ানী কে খাওঁ আজি আৰু মোৰ নিচিনা এনেকুৱা সৰু সৰু হোটেল কোনে কোনে ভাল পায় মোক কমেণ্ট কৰি জনাবচোন আৰু এতিয়া ফেনৰ তলতে বহুতে জ্বলালোঁ মানে মোক ফ্ৰেছ বিৰিয়ানী লাগে ভেজ বিৰিয়ানী লাগে বহুত জ্বলালোঁ তাৰপাছত গৈ পেলাই দিলে বাৰু মোক মেনেজ কৰি পেলাই